আপুনি যদি না যায় তেনহলে মই অকলে যাম বড়াদেউ যাম বুলি কৈছে বড়াদেউ তোমাৰ লগত যাব মানে বিয়নি যদি যায় তেও যাব হেন ভাগ্য ভাল দুচামুচ দিলো চেনি নোখোৱা হলে পেলাই দিবলগীয়া হলহেঁতেন হব দিয়া এতিয়া পেলাব নালাগে মোক বৰমা খুৰীহঁতে কৈছে শাহুৰ আগত বহিলেও শহুৰৰ আগত নবহিবি সন্মান কৰি চলিবি সেইকাৰণে মই নবহো মোক বোলে থকা সৰকা কৈ দিব চালনীৰ দৰে মোক বোলে ফুটা কৰি দিব কোনে থকা সৰকা কৰিব কোনে ফুটা ফুটা কৰিব সেইবিলাক নহয় গাঁৱৰ ল'ৰালে বিয়া হোৱাহেঁতেন এতিয়ালৈকে হৈয়ে গ'লোহেঁতেন মুণ্ডাৰ বৌ কিন্তু বৰ চালো দেই চাকৰিয়াল ল'ৰা পাই লগালগ নেদেখাকৈ হা কৰি দিলে ক'তনো চালো একো চালো নহয় হয়নে বৰ ভাল কথা আৰে নোৱাৰিব কিয় ৰত্নাকৰে বাল্মীকি হৈয়েতো ৰামায়ণ লিখিছিল তাৰমানে বাল্মীকি মোৰ নিচিনাই আছিল ক্ষীণাই গলো বুলি ভাবিছা তুমি যিদৰে মোক মৰম কৰিবলৈ লৈছা নহয় মই শকতে হৈ যাম ৰবা না আৰে শুনাচোন চাবলগীয়া কি আছে আছে ৰবচোন আপোনাৰ অফিচত কোনোবা টপা মাইকী মানুহ আছে নেকি আমাৰ অফিচত তেনেকুৱা টপা চাকৰিয়াল মাইকী মানুহ দেখা নাই নহয় মই তেতিয়াহ'লে এডাল কি মোক লগৰজনী ঠিকে কৈছিলে তাকো বিশ্বাস কৰিব নোৱাৰি এডাল কি হা মা অ মা মা কিয় এনেকে চুইছা আপোনাক একো বিশ্বাস কৰিব নোৱাৰি অ মা আপোনাক মই মা অ মা কি হ'ল কি হ'ল কি হ'ল কি হ'ল মন জানো পাই কি হৈছে এৰ মই একো ধৰিবই পৰা নাই সন্ধ্যা কি হৈছেনো মা মোৰ কি হ'ব এতিয়া এখেতৰ গাত এডাল লাগি আছে এডাল চাওক এডাল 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 চুলি দেখোন কি হ'ল চুলিডালৰ কি হৈছে মানে এখেতৰ গাত লাগি আহিছে মোৰ গাত লাগি আহিছে আৰে লাগিব পাৰে ক'ৰবাত চাগে কি লাগিব পাৰে ক'ৰবাত কেনেকৈ লাগিব মা মোৰ এতিয়া কি হ'ব উহ ৰাম তাৰ গাত যেনিবা চুলি এডাল লাগি আহিলে তাৰ কাৰণে ইমান কান্দিবলগীয়া কি কথাটো হৈছে বাৰু উমা মোক লগৰ ছোৱালী এজনীয়ে ফোন কৰিছিল হাজবেণ্ডবোৰৰ কাৰোবাৰ অফিচৰ লগত যদি এফেয়াৰ থাকে নহয় চুলি চায়ে ধৰিব পাৰি উমা এখেতৰ নহয় কাৰোবাৰ লগত কিবা আছে কি সন্ধ্যা চোৱা তুমি মোক কিন্তু এনেই সন্দেহ কৰিছা দেই মই কিন্তু একদম নিৰ্মল চৰিত্ৰৰ ল'ৰা মই কৈ দিছো মিছা কথা নকব আপুনি তেনেকৈ কব মই কিবা পিটিককে বিশ্বাস কৰি ল'ম নেকি উমা এখেতৰ কথা একদম বিশ্বাস নকৰিব একদম হাজি হাজি কথা কয় সেইদিনাখন যে আপোনাক কথাটো ইমান হাজি হাজি ক'লে মই বিশ্বাস কৰি লৈছিলো জানে আপোনাক মই আত্মা বুলিয়েই ভাবিছিলো মাহঁতক কোৱাত মাহঁতেও মোক গালি পাৰিছে আপুনি মিছা কথা কৈছে কিবা এটা আছে মই জানো নহলে চুলি ক'ৰ পৰা লাগিব কেনেকৈ লাগিব গাত ৰাম ৰবাচোন তাৰ বাৰু কিবা এটা আছে বুলি ধৰি ল'লো হা কিন্তু অফিচত থকা ছোৱালীজনী বুঢ়ী নেকি কেলে নহয় মানে এই চুলিডাল পকাই দেখোন গোটেইডাল পকা চুলি সেইকাৰণে কৈছো কিবা হেনা চেনা কৰা হ'ব পাৰে আপুনি মই কেনেকৈ জানিম সেইটোও হয় কিন্তু কি জানা এই বিয়া বোলা বস্তুটো সম্পূৰ্ণ বিশ্বাসৰ ওপৰতহে নিৰ্ভৰ কৰি চলে বুজিছানে বিশ্বাসৰ ওপৰত ভিত্তি কৰি সামাজিক বান্ধোনত বান্ধ খাই থাকে তাত যদি কোনোবাই ঠগে বা কোনোবাই অবিশ্বাসৰ কাম কৰে তেতিয়াহ'লে আৰু উপায় নাই গোটেইখন সংসাৰখনে খেলিমেলি হৈ যাব কিন্তু কি জানা এইডাল দেখি মোৰ এনেকুৱা লাগিছে এইডাল কোনোবা বুঢ়ী মানুহৰ চুলি তাৰমানে চিটি বাছত আইতা কোটাই বুঢ়ী মানুহ এগৰাকী বহিছিল মোৰ ওচৰত আইতাৰ নিচিনা আইতাগৰাকীৰ চুলিয়ে মোৰ ইয়াত লাগি পৰিলে চাগে বুজিছে চোৱা সন্ধ্যা আঠখেলীয়া ঢেকীয়া খোৱা নামঘৰৰ শপতো মিছা কথা কোৱা নাই আঠখেলীয়া শপত খাইছে যদি মানিছো হ'ব দিয়া এতিয়া বিশ্বাস কৰিলা নহয় অৱশ্যে মাইকী মানুহজনীয়ে মতা মানুহটোক অকণমান নজৰ দিব লাগে মানে দিয়াটো ভাল নহ'লে আকৌ কেতিয়াবা লেকাম চিকি গুচি যাব পাৰে তাৰপিছত গৈ পেলাই তোমাৰ সেই লোকৰ জপনা মহতিয়াবগৈ এনেবোৰ কাম কৰি থাকিলে অকণমান ভয় খাই থাকে আৰু মোন আহ তই চাহ খাহিয়া তুমিও আহা দেই হ'ব এতিয়া বিশ্বাস হ'ল
আঠখেলিয়াৰ হপত খাইছে যেতিয়া বিশ্বাস কৰিছো। বলক, মায়ে চাহ বাকি থৈছে নহয়, আহক। কথাটো ময়ো শুনিছোঁ, আমাৰ ইও সেইখিনি ধেমালি নকৰা হ'লেও হ'লহেঁতেন। আৰে, ন ছোৱালী চাবলৈ আহিছে, তামোল এখন দি সেৱা এটা কৰিলে বা সোমাই থাকিলে, তেতিয়া আৰু নাথে কিবা কৰিব পাৰিলেহেঁতেন নেকি? কেতিয়াবা কেতিয়াবা আমাৰ ব্যক্তিত্বৰ অভাৱৰ কাৰণে এনে চাম মানুহে সুবিধা লয়। মোৰ আগলৈ আহি খাস্তাংগে প্ৰণিপাত কৰি দিলে নহয়, বোলে ক্ষমা কৰি দিব লাগে, জীৱনত আৰু এনেকুৱা ভুল কেতিয়াও নকৰে। কলে শুনিলো, বিশ্বাস কিন্তু নহ'ল। এ বাদ দিয়কহে, তেওঁ যদি নিজৰ মনটো তেওঁ নিজে শুদ্ধ কৰিব খুজিছে, আমাৰ ক'ব লগা কি আছে? হা, বুজিছে বৰাদেউ, বহুদিনৰ মূৰত এনেকৈ ঘৰখনলৈ আহি বহিছোহি, যেন ভাগৰটো এতিয়াহে লাগিছে। হয় দিয়ক, কমখন ল'ৰা ঢপৰা হ'লনে, গাঁৱতো ল'ৰা ঢপৰা, কষ্ট কিন্তু আপুনি কৰিছে দেই। তাকে বুজিছে, হৰি, পইচাও বহুতকেইটা গ'লহে। পইচানো কিহে, দুদিন পিছত আহি যাব। অৱশ্যে হেৰি নহয়, ভাগৰ মৰাৰ ব্যৱস্থা অকণমান কৰিব নেকি? আৰে, কি কথা কয়হে, আগৰ কথা বেলেগ আছিল, এতিয়া বোৱাৰীৰ আগত লাজ পাব নালাগিব। তথাপিও বুজিছে, এদিন গাঁৱৰ সন্ধিয়া লোকেল প্ৰিং এগিলাচ মাৰি দিলোঁ, জীৱনত প্ৰথম। আৰে বৰা দিওঁ, আজিকালি গাঁৱৰ প্ৰিংটো এভেইলেবলহে, আৰে পাণ দোকানবিলাকততো পায়ে, মানুহৰ ঘৰে ঘৰেও পায়, বুজিছেন নাই? ভালেই কৰিছে দিয়ক, গাঁৱত ল'ৰাবোৰ ঠাইতে ৰখাৰ ব্যৱস্থা কৰিছে। মোহন, তুমি কি ভিতৰতে আছিলা? এনেই অলপ ভিতৰতে আছিলোঁ। আচ্ছা হেৰি দেউতা, মই কিবা কথা এটা পাতিম বুলি ভাবিছিলোঁ, অৱশ্যে অলৰেডি অলপ দেৰিয়েই হৈছে। দেৰি হৈ যোৱা কথা কি থাকিব পাৰে? তুমিতো বিয়াৰ দুদিনৰ পিছতে গুচিয়ে গৈছে, তাৰপিছত যে ইয়াত কি ঘটিছে একোতো খবৰেই নাই। বিয়াৰ পিছত যে কিমান ডাঙৰ কাম এটা থাকি গৈছে সেইটো খবৰ ৰাখিছা জানো? ডাঙৰ কাম চেষ্টা কৰা নাই, কি ক'ব লগা আছে ডাইৰেক্টলি ক, বৈদ্য ভাগৰ লৈছে। সঁচা কথা ক'বলৈ গ'লে বিয়াৰ ভাগৰ টোপনি এইবিলাক মাৰ যোৱাই নাই। হ'ব দিয়া, যি হ'ল হ'ল, কিন্তু দেৰি হ'লেও যাবতো লাগিবই। মানে হেৰি, মানে মই মানে হেৰি হানিমুনলৈ যাম বুলি ভাবিছোঁ আৰু। কোনে ভাল আহিছে? বেয়া নহয়, ক'ত যাম বুলি ভাবিছা? এই ছুইজাৰলেণ্ড, পেৰিছ। ভিছা, পাছপৰ্ট, ভিছা পাছপৰ্ট ক'ত পাবি? সেইবিলাক তুমি চিন্তা কৰিব নালাগে নহয়, সেইবিলাক মই যোগাৰ কৰিম তো। আচ্ছা, টকা 10 লাখ লাগিব হা মোক। এতিয়া সেইবিলাক কৰি লাভ নাই দেই, মুঠতে মোক পইচা লাগিবই যোগাৰ কৰা। ছুইজাৰলেণ্ডত কি পিন্ধিম ভাবিলোৱে মই, এই নৱেম্বৰ মাহৰ লাষ্টতে যাম। বৰ বেছি দূৰ হ'ব নেকি, অলপ ওচৰতে কৰা বুজিছা, নহ'লে ইমান দূৰ টিকা বিষাই যাব। এ নাই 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 নাই, ওচৰতে হানিমুন নকৰোঁ মানে মই। আচ্ছা, তুমি যোগাৰ কৰা, তুমি তোমাৰ পইচা যোগাৰ কৰা, মই মোৰ বস্তু যোগাৰ কৰোঁ, কমখন বস্তু লাগিবনে? আচ্ছা হেৰি কৰিবা, 10-50 মান কৰি দিবা, তাৰমানে এক আকৌ ইটো সিটো দিব লাগিব নহয় কিনি। ঠিক আছে, আচ্ছা বৰা আংকল, আহিছোঁ, আপোনালোক বহক। আজিকালি ডেকা ল'ৰা উপায় নাই, হনিমুনলৈ যাব। এটা কাম কৰক, বুজাই বঢ়াই নগাঁও পলাশবাৰী সেইফালে পঠিয়াই দিয়ক। মোৰ মাথা গৰম কৰা স্বভাৱটো ইয়াৰ কেতিয়া যাব? ঘৰখনত মানে ইটো কৰিবলৈ লওঁ পইচা নাই, সিটো কৰিবলৈ লওঁ পইচা নাই, এনেকে আৰু হয় নেকি? কেতিয়াকে যে আৰু পইচা হ'ব নহয়,
কার কারণে যে ফাঁসিছে নহয় পয়সা খোপা কিবা কাম আছে যে কোয়া কাম নাই ওটা হাত এটা হুদু রাতি পয় খোদা বারো রাম লক্ষ্মণ হিতা ককসন কারমোর তো টিতা বিস ফার্ম ভাড়াঘর আগবঢ়াইছে বিস ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হকিন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনোসর পহলি ঝলক করে খুবসুরত আসার এয়ারটেল পোস্টপেড প্রমিস আইফোন 7 অ্যাট 7777 অন হরলিক্স লোটাস হোয়াইট গ্লো ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খুয়া নিহেত কিবা লাগি গৈছে ভাই মনচনবোৰ আরে ঘরখনত মানে ইটো কৰিবলৈ লওঁ পয়সা নাই সিটো কৰিবলৈ লওঁ পয়সা নাই হা এনেকে আৰু হয় নেকি কেতিয়াকে যে আৰু পয়সা হ'ব নহয় কাৰ কাৰণে যে ফাঁচিছে নহয় পয়সা খোপা একটু মানে মৰিলে লগত লৈ যাব চাগে নিজৰ একমাত্ৰ ল'ৰাটোৰ কাৰণে যদি দুপইচা খৰচ নকৰে কাৰ কাৰণে পয়সা খৰচ কৰিব তেওঁলোকেহে জানে মানে বুজিছা সন্ধা মোৰ আজি বেলেগ ধৰণে খং উঠি আছে মই আজি কি কৰিতো ঘৰখনত কোনো ঠিক নাই ৰবচোন ৰব ইমান খং নকৰিব খং উঠিলে হেনো মানুহৰ প্ৰেছাৰ বাঢ়ে হাৰ্টৰ ট্ৰাবল হয় আৰু বোলে চুগাৰো বাঢ়ে আৰু ইমান খং উঠিলে বোলে মানুহ পিটিকে মৰি থাকিবও পাৰে এ মৰি থকাই ভাল জীয়াই থকাতকৈ মৰি থকাই ভাল যদি মই হানিমুনেই কৰিব নোৱাৰোঁ মই লগৰখিনি আগত কিমান লাজ পাম লগৰখিনিয়ে কি ক'ব জানা বেচেৰাই যেনে তেনে বিয়াখনহে পাতিলে কিন্তু হানিমুনটো কৰিব নোৱাৰিলে তুমি জানানে তাহাঁতে মোক কেনেকৈ ক'ব এইবিলাক কথা দেউতাই শুনিব নেকি হানিমুনলৈ গৈনো কি লাভ হ'ব এনে মিছামিচি অহা যোৱা আৰু মই যেনি তেনি গৈও বেয়া পাওঁ তেনেকৈ কিয় কৈছা হানিমুন যোৱাটো আজিকালি এটা ফেশ্বন হয় দেউতাই যদি পইচা নিদিয়ে বাদ দিয়ক কিয় বাদ দিম বাদ নিদিওঁ হানিমুন যোৱাটো যামেই হানিমুন হ'বই এইবাৰ যদি মোক ঘৰত পইচা নিদিয়ে তুমি মোৰ ঘৰত এনে পাৱাৰটো চাই ল'বা মই ইয়াত লংকা কাণ্ড সৃষ্টি কৰি দিম ৰবচোন কিবা এটা হ'ব নহয় কিবা এটা হ'ব মানে ৰবা এই তোমাৰ ওচৰত আছে নেকি পইচা মোৰ ওচৰত ক'বা থাকিব হেৰি কৰোঁ ৰব মই পিটিকে দাদাক ফোন এটা কৰি দিওঁ আৰু কওঁ যে আমাক মানে আপোনাক হানিমুনলৈ যাবলৈ পইচা লাগে পিটিককে ককাৰলে ফোনটো কৰি দিয়া পিছত মই পইচা খোজা বুলি আহি মোক ধুলাই দি দিয়ক নালাগে মাকে কথাটো এবাৰ কৈ চাওঁ নেকি মায়েও আজিকালি আৰু কিবা এটা ক'লে কিবা এটা উল্টাকেহে লয় মানে কি যে কৰোঁ নহয় হেৰি কৰোঁ মই কথা পাতোঁ নেকি মানে দেউতা আৰু মই যে একদম ফ্ৰেণ্ড হৈ গৈছোঁ আৰু ঘৰখনৰ ভিতৰত দেউতা আটাইতকৈ ভাল মানে মোতকৈও ভাল নেকি হা ক'লোৱে দেখোন ঘৰখনৰ ভিতৰতে ভাল বুলি আচ্ছা ঠিক আছে মানি ল'লোঁ তুমিয়ে তেতিয়াহ'লে দেউতাৰ লগত পইচাৰ কথাটো পাতা যদি তুমি পইচা উলিয়াব পাৰা তেতিয়া মই গম পাম তুমি কিমান ভাল বুলি ভাবিলা কিমান বেয়া বুলি ভাবিলা কাইলৈ ৰাতিপুৱাই ধুনীয়াকৈ চাহ কাপ লৈ যাবা দেউতাৰ লগত গোটেই কথাখিনি পাতিবা যেনে তেনে মুঠতে তুমি পইচাটো উলিয়াবা হা চোৱা লগৰখিনিৰ আগত মোৰ ইজ্জতটোৰ কথা আছে আৰু তাতে আমি দুটা যেতিয়া হানিমুনলৈ যাম আমাৰ মাজততো আৰু কোনো নাথাকিব ন কেৱল তুমি আৰু মই আৰু হ'ব যাওক এতিয়ানো আপোনাৰ আৰু মোৰ মাজত কোন আছে তাকেতো কোনো নাইচোন তেতিয়াহ'লে হেৰি কৰি নাথাকিব ভাত ৰান্ধোগৈ দেৰি হৈছে নহ'লে মায়ে গালি পাৰিব বেছি সেইজনীৰ অলপ ঠেহেৰে হুহে পানী মে কংকৰ নামাৰ চাবৰে দেউতা চাহ দিয়া বাহ নবহু পাই নাপায় নহয় বহিব কেতিয়াবা কেতিয়াবাহে পাহৰি পিটিককে বহি পাওঁ অ দেউতা আপুনি বাতৰি কাগজখন পঢ়ি এনেই বহি আছে নেকি অঁ কিবা কাম আছে যি কোৱা কাম নাই অত্যা হাত এটা সুধো ৰাতিপুৱাই সোধা বাৰু ৰাম লক্ষ্মণ হিতা কওকচোন কাৰ মূৰটো তিতা তিয় তিয় তিয়হৰ মূৰটো তিতা বাৰু এটা কথা কওঁ বেয়া নাপাবা আমাৰ ইয়াৰো মূৰটো কম তিতা নহয় আচ্ছা এই তিতা এই কিবা বোলে নে মোন উঠিল নে নাই নাই উঠা অঁ মই আপোনাৰ ওচৰলৈ যিটো কাৰণে আহিছিলোঁ কাৰণটোৱে পাহৰি গৈছিলোঁ অঁ তাৰমানে তুমি চাহ লৈ নাহিলাহেঁতেন যদি তোমাৰ কিবা এটা কাৰণ নাথাকিলে হয় অকণমান দেৰিকৈ উঠিলোহেঁতেন তেওঁহে মোক ঠেলি হেঁচি পঠিয়াই দিছে আপোনাৰ ওচৰলৈ আপোনাৰ লগত কথা পাতিবলৈ আপুনি ফ্ৰেছ হৈ থাকোঁতে আপুনি হেনো মোৰ কথা মানিব তাৰমানে তুমি ইয়ালৈ যে আহিছা নিজৰ ইচ্ছাত অহা নাই আমাৰ ই তোমাক পঠিয়াই দিছে হ'ব দিয়া কোৱা অ দিতা আমাৰ এখেত হেনো হানিমুনলৈ যায়
তার মানে তুমি নিজোৱা নেকি নিলে যাম নিনিলে না যাও মোৰ এবৰ ঘূৰি ফুৰিবলৈ বৰ মন নাই কিন্তু এখেতে যদি যাবলৈ কয় মানিব লাগিব ন মোৰ পৰা তুমি কি আশা কৰা এখেতে 10 লাখ মান টকাৰ কথা কৈছে অৱশ্যে 8 লাখ মান টকা হলেও হ'ব বুলি কৈছে তানি মানি খৰচ কৰিব সোৱা হন্দা কথাবোৰ মই তোমাৰ ওচৰ নুলুকাও আমাৰ নিচিনা নিম্ন বৈদ্য পৰিয়ালৰ লৰা এটাই 10 লাখ টকা খৰচ কৰি হানিমুনলৈ যোৱাটো অলিক কল্পনাৰ বাহিৰে আন একো নহয় তুমি নিজেই দেখিছা বিয়াখনত মোৰ কিমান খৰচ হ'ল দেউতাৰ গা বেয়া হ'ল তাতো খৰচ হ'ল ইয়াৰ পিছত মই তাক ইমান টকা মই ক'ৰ পৰা দিম 10 লাখ টকাটো ইম্পচিবলেই ইয়াৰ আধা পইচাও মই মোৰ চাকৰি জীৱনত গোটাব পৰা নাই সেইটোতো হয় মই বুজিছোঁ কিন্তু এখেতেহে নামানে মোক ঠেলি ঠেলি পঠিয়াই দিছে বুজিছোঁ কিন্তু এই কথাবোৰ তাৰ মগজত কিয় নসোমায় তুমি কান্দিছা তাৰ মানে মই কোৱা কথাখিনি তুমি বেয়া পাইছা তুমি তাক বুজাবা জীৱনটো কেৱল বিলাসী কথাই নহয় বা মাত্ৰ উপভোগৰ কাৰণেই জীৱনটো নহয় জীৱন মানে হ'ল সংগ্ৰাম বহুত কষ্ট সি আচলতে একো গমেই পোৱা নাই বুজিছা মই আজি এই পৰ্যায় পাবলৈ বহুত কষ্ট কৰিব লগা হৈছিল একেদিনাই ভাড়াঘৰবোৰ বনোৱা নাই এৱে ময়ে এটকা দুটকাকৈ গোটাই গোটাই সাঁচি সাঁচি এই ভাড়াঘৰবোৰ বনাইছোঁ কেতিয়াবা এওঁ আৰু মই আধা পেটিকৈও আছোঁ কাৰণ ইহঁত দুটাক মানে মুন আৰু জুৰিক আমি কৰা কষ্টৰ অনুভৱ কৰিবলৈ দিয়া নাছিলোঁ সিহঁতক অভাৱ অনুভৱ নকৰাকৈয়ে ডাঙৰ কৰিলোঁ কিন্তু এতিয়া এয়া তোমালোকৰ সংসাৰ তোমালোকেও কষ্ট কৰিব লাগিব আৰু হানিমুনৰ কথাটো এবাৰ ভাবিবা কিমান অপৰিহাৰ্য কথাখিনি কোৱাৰ কাৰণে বেয়া নাপাবা তুমি কান্দিছা তাৰ মানে মই কোৱা কথাখিনি তুমি বেয়া পাইছা নাই পোৱা দুখ লাগিছে আপুনি ইমান ধুনীয়াকৈ কথাবোৰ কৈছে চকু পানী ওলাই গ'ল বেছিকৈ বুজিলে নেকি বেছিকৈ বুজিলেও বেয়া আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ। डायनासोर पहली झलक करे खूबसूरत असर। एयरटेल पोस्टपेड प्रॉमिस, आईफोन 7 एट 7777 और हॉर्लिक्स, लोटस व्हाइट ग्लो, डोरिटॉस, आरु प्लैटिना कंपोर्टेक। ठेके सोनी खुआनी है।